হোস্টেল কেনে আছ তই? আমিবোৰ নোহোৱাতেই বতাহজাকে খবৰ লৈছেনে তোৰ? ঘূণে ধৰা কাঠবোৰ ধৰি ৰাখিব পাৰিছনে তই? নিশাৰ ঘোপ মৰা আন্ধাৰ, অচিনাকি এই নিৰল নিস্তব্ধ সময় কেনেকৈ সহিছ তই? ছিনিয়ৰৰ ঐ ফাৰ্ষ্ট ইয়েৰ, জুনিয়ৰৰ অদা, গীটাৰৰ গুণগুণনি, হোম থিয়েটাৰত ভাহি অহা মায়াবিনী, চিগাৰেটৰ ধোঁৱাত পোহৰ হোৱা উন্মুক্ত পক্ষীবোৰ মিছ কৰিছ চাগৈ তই? হোষ্টেল কেনে আছ তই? মাজে মাজে ভাবোঁ, প্ৰথম বৰ্ষৰ আবেলিবোৰ খৰাই পোৱা হ'লে, 225ৰ মজিয়াত ৰোলবোৰ আকৌ সোঁৱৰিব পৰা হ'লে, আখৰিক বাৰ্থডে মিছবোৰত আকৌ চিঞৰিব পৰা হ'লে, উফ, এই অফাৰটো কোনোবাই দিয়াহেঁতেন, চালা ফ্ৰণ্ট ব্লক ছাইড ব্লক সকলোৰে স্বাধীনতা ঘূৰাই দিলোহেঁতেন, শনিবাৰ কি গোটেই সপ্তাহ ছানৰাইজ চালোহেঁতেন, জব প্লেচমেণ্ট সংসাৰৰ জটিলতা পাহৰি নিশাবোৰ আড্ডাত আকৌ জীপাল কৰি দিলোহেঁতেন, কিন্তু ক'ত? উদং কোঠা উদং বাৰান্দা উদং হোষ্টেলৰ অন্তৰাত্মা, কোনো কোঠাৰ পৰা ভাহিওতো অহা নাই সেই চিঞৰ, হোষ্টেল জিন্দাবাদ, কোনো ছিনিয়ৰে বিফল প্ৰেমৰ বিৰহ কথা গোৱাওতো নাই জুনিয়ৰৰ ৰূপত, কোৱাওতো নাই প্ৰেম নকৰিবা বন্ধু, হোষ্টেলাৰৰ গাৰ্লফ্ৰেণ্ড থাকিব নাপায়, আজি অধৰিনে দুৰ্বৰক কোনেও চুই পোৱা নাই, তোৰে কচম আকৌ বিধি নুভতিম তোৰ কাষলৈ, আকৌ উভতাই আনিম তোৰ বুকুলৈ হাঁহি উষ্ম, আকৌ এবাৰ ৰঙীন ৰাতিবোৰত পাহৰি যাম জীৱনৰ জটিল অংক, তেতিয়ালৈকে মাথো সুধি যাম, হোষ্টেল তই কেনে আছ?